সর্বানন্দ সোণোৱালৰ সমৰ্থনত ডিব্ৰুগড়ত জনতাৰ ঢল। আমাৰ ৰাজহুৱা জীৱনত ৰাইজ থাকিলেহে আমি শক্তিশালী। লোকসভা নিৰ্বাচনৰ বাবে সমষ্টিত পদাৰ্পণ সর্বানন্দ সোণোৱালৰ। দেশৰ স্বাৰ্থত আত্মনিয়োগ কৰিবৰ বাবে ওলাই আহিছো, ৰাজনীতি দলত অংশগ্ৰহণ কৰিছো। ডিব্ৰুগড় লোকসভা সমষ্টিৰ ভোটাৰক উদ্দেশ্যি সোণোৱালৰ ভৱিষ্যতবাণী। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, তৃতীয়বাৰৰ বাবে তেখেত প্ৰধানমন্ত্ৰী হবই, এই কথাটো ইতিমধ্যে প্ৰমাণ হৈছে। এয়া সোণোৱালময় ডিব্ৰুগড়, ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কেবিনেট সতীৰ্থ সর্বানন্দ সোণোৱাল। লোকসভা নির্বাচনের বাবে প্রার্থিত্ব লাভের পাছত ডিব্রুগড়ত এয়া সর্বানন্দ সোণোৱালৰ শক্তি প্রদর্শন। বিরোধীর সকল সম্ভাবনাক ধূলিশ্বাত করে এয়া সর্বানন্দ সোণোৱালৰ সমর্থনত জনসমুদ্র। ডিব্রুগড় বিমানবন্দরতে হাজার হাজার সমর্থক উবাকাঙ্ক্ষীর আশীর্বাদ লৈ পুষ্পসজ্জিত রথত জনতাক সম্বোধন করবলৈ আহিছে সর্বানন্দ সোণোৱাল। বিমানবন্দরের পর সভাথলীলৈ সোণোৱালক সঙ্গ দিলে ডিব্ৰুগড়ৰ বৰ্তমানৰ সাংসদ ৰামেশ্বৰ তেলীসহ মন্ত্ৰী বিধায়কে। সর্বানন্দ সোণোৱাল ডাঙৰীয়া সদায় প্ৰত্যেকটো জাতি জনগোষ্ঠী প্ৰত্যেকটো ধৰ্মাৱলম্বীৰ লোকৰ হৃদয়ত আছে, তো গতিকে আজি সকলো উষ্ম আদৰণি জনাবৰ কাৰণে আজি সবে ওলাই আহিছে। জনসমৰ্থন কেনেকৈ ভাৰতীয় জনতা পাৰ্টীৰ আছে ইতিমধ্যে আজিৰ এই শোভাযাত্ৰাত প্ৰকাশ পাইছে, আৰু সেইকাৰণে আমি কৈছোঁ যে অসমৰ ভিতৰত হায়েষ্ট ভোটত ডিব্ৰুগড় লোকসভা আমি জিতিম। আমি সকলোৱে মিলি একেলগে ৰাইজৰ শ্ৰীচৰণত মূৰ দুৱাই ৰাইজৰ আশীৰ্বাদ বিচাৰিম। বিপুল জনসমৰ্থনৰ মাজেৰে মঞ্চত উপস্থিত হোৱা সর্বানন্দ সোণোৱালক শুভেচ্ছাৰে উপচাই দিলে প্ৰতিটো দল সংগঠন ব্যক্তি বিশেষে। সর্বানন্দ সোণোৱালৰ সমৰ্থনত শিলদল ভাঙি ওলাই আহিল চাহ জনগোষ্ঠীয় ভোটাৰ। ডিব্ৰুগড়ৰ মানকটা পথাৰত সর্বানন্দ সোণোৱালৰ সভাতেই বিজেপিত যোগদান কংগ্রেস এজেপির স্থানীয় নেতার। সভাত ভাষণ প্রদান করে সর্বানন্দ সোণোৱালে করলে কেবাটাও গুরুত্বপূর্ণ মন্তব্য। কংগ্রেসের দীর্ঘ অবহেলার বাবে উন্নয়ন হওয়া নাছিল উত্তর পূর্বাঞ্চলের। কংগ্রেসে 60 বছরে করব নোৱাৰা কাম করে দেখাইছে নরেন্দ্র মোদিয়ে। আগন্তক দিনত যে লক্ষ্য মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় ভারতবর্ষের জনগণের স্থির করেছে, 2047 ভারতবর্ষের স্বাধীনতা লাভ করা 100 বছর সম্পূর্ণ হব, অর্থাৎ আৰু 25 বছৰ বাকি। এই 25 বছৰ সময়ত আমি বিশ্বৰ আটাইতকৈ শক্তিশালী অৰ্থনীতি হিচাপে নিজক প্ৰতিষ্ঠা কৰিব লাগিব। ডিব্ৰুগড় লোকসভা সমষ্টিৰ এটা সুকীয়া ঐতিহ্য আছে, অৰ্থনৈতিকভাৱে সবল এই অঞ্চল বুলি এই অঞ্চল পৰিচিত। কংগ্ৰেছে ৰাজত্ব কৰাৰ সময়ত এই অঞ্চলবিলাক সম্পূৰ্ণৰূপে অৱহেলা কৰিলে। সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলক কংগ্ৰেছে অৱহেলা কৰাৰ বাবে, মাহিয়াই দৃষ্টিৰে চোৱাৰ বাবে এই অঞ্চল পিছপৰি আছিল। কংগ্ৰেছে 60 বছৰ কাল কৰিব নোৱাৰা কাম আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সততা নিষ্ঠাৰে সঠিক নীতি শক্তিশালী সিদ্ধান্তৰ যোগেদি আজি আমাৰ অঞ্চলবিলাক শক্তিশালী কৰি তুলিছে। অসমীয়া সমাজে আৰু পাছলৈ নাচাই বুলি উল্লেখ কৰি সর্বানন্দ সোণোৱালৰ আশা ভাৰতৰ অন্যতম শক্তিশালী লোকসভা সমষ্টি হ'ব ডিব্ৰুগড়। এইখন সমাজ এতিয়া আৰু পাছলৈ নাচাই, এইখন সমাজ আগুৱাই যাব লাগিব। অসমৰ বুকুত থকা 14টা লোকসভা সমষ্টিৰ সমান্তৰালভাৱে আগন্তুক দিনত আগুৱাই নিয়াৰ যি সংকল্প মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লৈছে, এই সংকল্প যাত্ৰাত আমি ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰাইজো, তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ ৰাইজো সমান্তৰালভাৱে অংশগ্ৰহণ কৰিব লাগিব। আশা ৰাখিছোঁ যে আগন্তুক আমি সকলোৱে মিলিত প্ৰচেষ্টাৰে এই সমষ্টিটোক ভাৰতবৰ্ষৰ বুকুত অন্যতম শক্তিশালী লোকসভা সমষ্টি হিচাপে গঢ় দিব লাগিব। সোণোৱালৰ ভাষণৰ পূৰ্বে এই সভাতেই বৰ্তমানৰ ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলীয়েও দলীয় তথা মিত্ৰজোঁটৰ নেতাকৰ্মীক জনালে আহ্বান। 2014 চনত 182,000 ব্যৱধানত ইয়াত আমি কংগ্ৰেছৰ প্ৰাৰ্থীজনক হৰুৱাইছিলোঁ। 2019 চনত 3,62,000 ভোটৰ ব্যৱধানত আমি কংগ্ৰেছৰ প্ৰাৰ্থীজনক হৰুৱাইছোঁ। নিশ্চয় এইবাৰ সর্বানন্দ সোণোৱাল ডাঙৰীয়াক প্ৰাৰ্থিত্ব দিয়া হৈছে। সর্বানন্দ সোণোৱাল ডাঙরিয়াক অসমৰ ভিতৰত অধিক ভোটত যাতে জিকায় তাৰ কাৰণে বিশেষভাৱে আপোনালোক অনুৰোধ জনাইছো। নির্বাচনৰ প্ৰাক্ষণত সোমবাৰৰ দিনটোত এনেদৰে সর্বানন্দ সোণোৱালৰ সমৰ্থনত ওলাই আহিল সকলো। উপস্থিত ৰাইজক সেৱা জনাই প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোণোৱালে বিচাৰিলে আশীৰ্বাদ। অসমৰ ৰাইজৰ আশীৰ্বাদ বিচাৰিছো, কাৰণ আমাৰ ৰাজহুৱা জীৱনত ৰাইজ থাকিলেহে আমি শক্তিশালী।
প্রিয় পরম সদা রাইজ, আপনার শ্রী চরণত মানে কোটি কোটি প্রণিপাত যাচিছ। বরাক ব্রহ্মপুত্র পাহাড় ভৈয়াম সদায় ঐক্যবদ্ধ হয়ে থাকক, শক্তিশালীভাবে বিকাশ যাত্রাত আগুয়াই যাক। নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত ভারতবর্ষক বিশ্বশ্রেষ্ঠ রাষ্ট্র হিসাবে গড় দিয়ার ক্ষেত্রে উল্লেখযোগ্য বরঙনি আগবাহক, তাকেই কামনা করে মানে মূর বক্তব্য সামরিল। ধন্যবাদ। জয়ায় ভারত মাতা কি। আর এই জনসভা সম্বোধন করার পাছতে জিলা বিজেপি কার্যালয়ত উপস্থিত হওয়ার লগতে সমষ্টিটোর 10 বিধায়কের বৈঠকতো মিলিত হয় সর্বানন্দ সোণোৱাল। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।